অসমীয়া সিনেমা চলাবলৈ ঠাই বিচাৰি নাপাম যদিহে ইয়াত অসমীয়া মানুহ নাথাকে। যদি অসমীয়া মানুহ ইয়াত থাকিবলৈ হয়, নিজৰ ধৰ্ম আমি নিজৰ জাতি নিজৰ দেশ নিজৰ মাটি যদি ৰক্ষা কৰিবলৈ হয় তেনেহ'লে প্ৰথমে আমি কেম্প বাতিল কৰিব লাগিব। যদিহে কেম্প বাতিল হয় তেতিয়াহে আমি এটা দেশ আহিব আৰু আচলতে এটা খুব দুখৰ কথা যে আমাৰ ৰাস্তাত আমাৰ যিমান পষ্টাৰ আছে গোটেই পষ্টাৰ ফালি পেলোৱা হৈছে। যদি অসমত অসমীয়া চিনেমাৰ কাৰণে আমি কাৰোবাক ঘূৰি ফুৰিব লগা হৈছে আজি তেনেহ'লে কেৱল আমাৰ ৰাজপথত প্ৰত্যেকজন শিল্পী ওলাই আহিব লাগে, কেৱল প্ৰত্যেকজন শিল্পী ওলাই আহিব লাগে কাৰণ অসমীয়া। গতিকে কেব পাঠিব।